হে গাইজ আই এম বেক আৰু আজিৰ এই ভিডিঅ'টো সুখৰ নহয় দুখৰে হ'ব চাগে কাৰণ মেধিকুচি ছাইডৰ পৰা দুটামান ভিডিঅ' আহিছে য'ত ঘৰটো তেওঁলোকৰ সম্পূৰ্ণৰূপে ভাঙি গৈছে আৰু কৈছে যে কিবা যদি মানে ভিডিঅ' বনাই কিবা যদি আমি সহায় আগবঢ়াব পাৰোঁ তেনেহ'লে যাতে তেওঁলোকৰ কিবা এটা ভাল হয় তো এই কাৰণে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো বলক যিমানখিনি পাৰোঁ সিমানখিনি দেখাব চেষ্টা কৰিম অ'কে এইটো হৈছে ত্ৰিলোক দা আৰু আমি ত্ৰিলোক দাই আমাক এটা ইনফৰমেশ্যন দিছিল যে মেধিকুচিত এটা মানে ঠাই এনেকুৱা মানে ল'ৰা এটাৰ ঘৰ সম্পূৰ্ণৰূপে ভাঙি গৈছে এতিয়া আমি ডিটেইলছত গম পাবলৈ আমি তালৈকে যাম আৰু মোৰ লগত নিপ আছে আজি নিপো যাব মোৰ লগত তাকো লৈ আহিছোঁ আপোনালোকে এই ভিডিঅ'টো যিহেতু এইটো ভইচ অভাৰ মই এটা কথাই কওঁ একদম আপোনালোকক হাতযোৰ কৰি ৰিকুৱেষ্ট কৰি কৈছোঁ যে বহুত ভিডিঅ' আপুনি স্কিপ কৰিছে কিন্তু এই ভিডিঅ'টো অলপমান সময় ধৈৰ্য ধৰি আপুনি শেষলৈকে চাওক বানপানীয়ে এটা পৰিয়াল নহয় কিমানটা পৰিয়াল ধ্বংস কৰি এটা কি পৰিৱেশ সৃষ্টি কৰিব পাৰে আৰু এয়া চাওক এওঁলোক শিবিৰত আছে মানুহবিলাক এতিয়াও মানে ৰিলিফ কেম্পতে আছে ইয়াৰ পৰা ওলাব পৰা নাই চাই লওকচোন চাওক আৰু এয়া চাওক ইয়াতে ৰিলিফ কেম্পত সকলো মানুহ আছে তো কি কমাৰ উপায় নাই এইটো সেইটো নদী যিটো আমাৰ পহুমাৰা নদী আৰু পহুমাৰা নদীতে মই অলপমান আগত গ'লে আমি এইটো যিটো বান্ধ আছে বান্ধটো ভাঙিছে দেখা পাব আৰু যাৰ পিছৰ অৱস্থাটো হৈছে এইটো চাওক ঘৰৰ অৱস্থা চাওক বানপানীয়ে কিমান ভয়ংকৰ এই ঘৰটোলৈ চাওক না আপুনি কেনেকৈ ভাঙি গৈছে শেষ হৈ গৈছে বৰবাদ হৈ গৈছে চাওক আপুনি এই আগত দেখি চাওক মথাউৰিটো এই ৰাস্তাটো ভাঙি পানী সোমাই গৈ এই আগত থকা গোটেই গাঁওখন শেষ কৰি পেলালে কেনেদৰে ভাঙি গৈছে চাওক কেনেদৰে পানী সোমাই গৈছে আৰু আগলৈ যাম গোটেই গাঁৱৰ ভিতৰত সোমাম আৰু আপোনালোকে এনেকুৱা আজি ভয়ংকৰ দৃশ্য দেখা পাব আপুনি হয়তো জীৱনত হয়তো ভবা নাছিল যে বানপানীয়ে কেনেকৈ ধ্বংসলীলা কৰিব পাৰে চাওক আপোনালোকে দেখা পাব অলপ আগলৈ গ'লে এইখিনিৰে পানীটো সোমাই আহিছিল আৰু এইফালে মানে পানীটো গৈ কিনে চব যি পাইছে আগত চব ভাঙি শেষ কৰি দিছে মুঠতে এই পৰিৱেশটো আপোনালোকে দেখাৰ পাছত যদি আপোনাৰ ঠাইত আপুনি যদি ইয়াত থাকিলৈ সেই টাইমত আপুনি এবাৰ কল্পনা কৰি চাওক মোৰ আচলতে সঁচা কথা কওঁ বুকখন কঁপি গৈছে কাৰণ ভবাই নাছিলোঁ ইমান যে কাৰণ ওচৰতে হৈছে তথাপিতো অহা নাছিলোঁ আজি প্ৰথম আহিছোঁ ক'বলৈ মানে মোৰ ভাষা নোহোৱা হৈ গৈছে মুখৰ পৰা একদম মানে কি বুলি কওঁ একদম ভাষাহীন হৈ গৈছোঁ মই পৰিস্থিতি দেখা পাই এবাৰ চাওক আপোনালোকে এইটো বান্ধ এইটো ঘৰ আৰু এই ঘৰটোত থকা ল'ৰাজনক লগ পাইছোঁ আৰু সিদিনাৰ ঘটনা থাকে নেকি কি হৈছিলে সিদিনা মানে ৰাতি দিনৰ পৰাই আহিছিল পানী তাৰপিছত ৰাতিও কাম কৰিলোঁ দিনত ওপৰেদি আহি আছে দিনত ওপৰেদি অহা নাই কোহাই দি আহি আছে মানে কি লিক হৈ আছে পানী অলপ লিক হৈ আছে 3-4 মিনিট লিক হৈ আছে তাৰপিছত ৰাতিটো আমি ইয়াতে আছোঁ কাম কৰি আছোঁ তাৰে নেক্সট দিনাৰ পৰা আমাৰ কাম মানে কি কাম এনেকৈ বস্তা দি অলপমান বাছব চাই আছোঁ তাৰে নেক্সট দিনা বহুত কাম মানে বহুতজনে কৰি আছিল কাম তাৰপিছত তাৰ 3-4 মানে কি পানীটো আহি আছে অলপকৈ কিন্তু এইখিনিতে একোৱে নাছিল একো স্পটে নাছিল কিন্তু টোপতকৈ আহি গ'ল আৰু ভাঙি গুচি পুৰা এইখিনিতে ভাঙি গুচি গ'ল পানীটো এদি সোমাই এইফালেদি গুচি গৈছে এইটো মাৰ ঘৰৰ মাজেদি আমাৰ ঘৰৰ মাজেদি আৰু এইটো ঘৰত কাই থকা আছিল এইটো আমাৰ জেঠা হয় এতিয়া ক'ত আছে সিহঁতে শিবিৰত আছে ঘৰটোতো অৱস্থা নাই ঘৰৰ অৱস্থা নাই ইয়াতে মুৰ্গীৰ ফাৰ্ম আছিল ইয়াতে গোহালি আছিল আৰু গৰু কেইটা কি হৈছে গৰু এই দুটামান ভাঙি গৈছে আৰু বাকী কেইটামান নি থৈ দিছে কিমানমান মানুহ মানে এখন গাঁৱত ইফেক্টেড হৈছে মানে কিমানমান মানুহৰ অৱস্থা নাই এতিয়া গাঁওখনত টোটেল 135 ঘৰ মানুহ তাৰে ভিতৰত আমাৰ এই দক্ষিণ চুবাটোত 35-ৰ পৰা 40 ভিতৰত হ'ব 35-ৰ পৰা 40 কি ক'ব আপোনালোকে কেনেকুৱা অৱস্থা আপুনি ভাবি চাওক না আজি আমি হয়তো এতিয়া কিছুমান মানুহ এনেকুৱাকৈ আছে বিল্ডিঙৰ ওপৰত আছে তাহাঁতে এই বস্তুটো ফিল কৰিব নোৱাৰে যিটো ফিল ময়ে কৰা নাছিলোঁ ইয়াতে আহি যিটো ফিল কৰিছোঁ মই ওচৰতে হৈছে মোৰ বেছি দূৰ নহয় মোটামুটি মোৰ পৰা ধৰক ঘৰৰ পৰা খুব বেছি 5-6 কিলোমিটাৰমান হ'ব তাৰে আগতে এই অৱস্থা চাওক
মই অলপমান আগুৱাই যাই দেখাই আছোঁ আপোনালোকক। এইটো টিংপাত চিংপাত আছে। পানী আহিছে, মই কৈ চুনামীৰ নিচিনা পানী আহিছে আৰু চাই লওঁ। আৰু সপোনৰ ঘৰ কেইখন কষ্টৰে, ইয়াৰে বেছিভাগ মানুহ বহুত বেছি দুখীয়া আৰু ঘৰ ভাঙি লৈ গৈছে। একো উলিয়াব মানে টাইমেই নিদিলে মানুহখিনিক। ইয়াত কিবা বোলে বস্তু অলপ লৈ যাওঁ, যে এইখিনি বস্তু লাগিব পিছত, এইখিনি কাপোৰ লৈ যাওঁ, এইখিনি সম্পত্তি লৈ যাওঁ, এইখিনি পইচা লৈ যাওঁ, এইখিনি কিতাপ লৈ যাওঁ, একো বস্তু ওলাব সময়ে নিদিলে। বানপানীয়ে চব শেষ কৰি দিলে, চব। চাওক আপুনি পৰিৱেশ চাওক। এনেকুৱা হয়তো জীৱনত আপুনি দৃশ্য দেখা নাই যে অসমৰ এটা সাধাৰণ নদীয়ে ইমান ভয়ংকৰ ধ্বংসলীলা কৰিব পাৰে। মই আপোনাক কওঁ, এতিয়া বহুত ঠাণ্ডা হৈছে, মানে মেঘ আছে, বতাহ আহি আছে, তথাপিতো মোক ঘামি গৈছে। মই দেখা পাই ঘামি গৈছে। মই আপোনালোকে হয়তো মানে কি কওঁ, আপোনালোকে এবাৰ ফিল কৰি চাওকচোন, যদি আমি থাকিলোঁ হয় ইয়াতে, ল'ৰাজনে যিটো ঘটনা ক'লে, আপোনালোকক বিৱৰণ দিলে, চাওক আপুনি। এই এখন কিমান লাখ, 2-3 লাখ টকামান কৰি আমাৰ ঘৰত বেছিয়ে যায় চাগে খৰচা। নৰ্মেল ঘৰ এটা চাওক, বৰবাদ। চাওক, বহুত ভিডিঅ' হয়তো আপোনালোকে চাইছে, কিন্তু এই পৰিৱেশটোৰ সন্মুখীন হয়তো কোনেও হ'ব লগা হোৱা নাই। এয়াই আমাৰ অসমৰ নগ্ন স্বৰূপ। এয়ে ক'লোঁ আপোনাক মই। প্ৰায় 40টামান ঘৰ মানে এনেকৈ মই যেনেকৈ দেখি পাইছে আগতে, প্ৰায় 40টামান এনেকুৱাকৈ ঘৰ শেষ হৈ গৈছে। কোনোবাটো গোহালি ঘৰ, কোনোবাটো মানুহ থকা ঘৰ, কোনোবাটো খেৰী ঘৰ, কোনোবাটো চৰা ঘৰ। মুঠতে কষ্টৰ পইচাৰে বনোৱা এই গৰু থকা ঘৰটো, সেই মানুহ থকা ঘৰটো, চব শেষ, চব শেষ। ইয়াৰে এজন ল'ৰা লগ পালোঁ। কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী উৎপল তালুকদাৰ। উৎপলৰ ঘৰ কোনটো? এতিয়া দেখাই দিছিল। ব'লা যাওঁ ব'লাচোন তোমালোকৰ ঘৰলৈ। উৎপলে তাৰ ঘৰখন দেখাব, সপোনৰ ঘৰখন দেখাব। এইখন উৎপলৰ ঘৰ। কি ক'বা উৎপল? সিদিনাৰ কথাটো ক। সিদিনাৰ কি হৈছিল মানে সেইটো ক। সিদিনা ভাঙাৰ লগে লগে আমি আৰু একো নিবা নোৱাৰিলোঁ। ঘৰৰ বস্তু পাতি চব ভাঙি গ'ল। কলেজত নাম লগাইছিলোঁ, কিতাপ পাতি গোটেই ভাঙি গৈছে। এতিয়া এটা কথা ক, চাউল দালি চলিউশ্যন নেকি সেইটো? চাউল দালি আমাক নালাগে, মঠাউৰি লাগে, ৰাস্তা লাগে। মঠাউৰিটো ভাল হ'ব লাগে, যাতে আৰু যাতে এই দিনটো নাহক, না কি কোৱা? সেয়ে হ'ব লাগে, সেইটো ঠিক হ'ব লাগে। চাওক একবাৰ উৎপলৰ ঘৰখন, উৎপলৰ চাইকেলখন চাওক। আজি চাওক অৱস্থা। কালি ডিম্পু দা আহিছিল ন ইয়াতে, হয় ন? ডিম্পু দাও দেখাইছে, ডিম্পু দা আপোনালোকক এক্সপ্লেইন কৰিছে। চাওক এইটো কাৰ ঘৰ আছে? মোৰ দাদাৰ ঘৰ। এওঁলোকৰো ঘৰটো ভাঙি গৈছে। মোৰ খুৰাৰ ঘৰ। সেইটো ঘৰ, এইটো ইয়াতে এটা ঘৰ আছিল মানে। এইটো মোৰ খুৰাৰ ঘৰ, সৰু খুৰাৰ ঘৰ। কি ক'ব আপুনি? ইয়াতে এটা ঘৰ আছিল, চব শেষ হৈ গ'ল। কিমান লাখ টকাৰ কি ক'ব আৰু। আজি হয়তো কি ক'ব আপোনালোকে, মানে কি লাগে আপোনালোকক? সমাধান লাগে, হয়নে নহয়? এতিয়া দালি চাউলতেতো সমাধান নহয়। আজি হয়তো কোনোবা মন্ত্ৰী আহিব, বিধায়ক আহিব, দালি চাউল অলপ দি যাব, সেইটো সমাধান নহয়। কাৰণ সেইটোৰ কাৰণে আপুনি ইনকাম কৰিব। কিন্তু এনেকৈ এটা ঘৰ এটা বনাব লাগিলে ইমান টকা আৰু যোগাৰ কৰোঁতে কিমান দিন লাগিব? এই বন্ধনৰ পইচাতে তিৰি মাৰে, বন্ধন মই মাৰোঁ কামলাৰ পইচা দি। অল ৰাইজে জানিব মই যি হেৰা কৰোঁ, কাম কৰোঁ। ৰাতিপুৱা 5:30-6টাতে মই ওলাই যাওঁ। কিমান কষ্ট কৰিছোঁ জীৱনটো। এতিয়াতো মোৰ জীৱনত মই এই সম্পত্তি কৰিব নোৱাৰোঁ, চব ভাঙি গৈছে। এই চাউল দেখছা ভাইটি, ধান কিমান উৎপন্ন হৈ গৈছে, ধান মোৰ কিনা ধান। মই চাউল কণ্ট্ৰলৰ চাউল কিনি খাওঁ। মই যিবিলাক হেৰা কৰোঁ মই কিনি খাওঁ। সেইবিলাক চাউল, সেইবিলাক মই খাই মই ধানবিলাক জমাই থৈছোঁ। জমাই থৈ এতিয়া এই পলস পুতি পেলাইছে, একদম গাজা ওলাই গৈছে। মোটামুটি 30-35মান ভাইটি দেখিছোঁ ভিতৰত যাওক। একো নাই, বেৰা চেৰা সেইখন মোৰ বেৰা নহয়। চাওক
ধান আছিল এক দুলে আছিল আৰু এতিয়া পৰিও আছে পুত গৈছে ভালে উঠ গৈছে চব বালা আহি গৈছে চব ভালে ভালে কেনে বহুত কষ্ট কৰিছে। কিমান কষ্টত কৰিছোঁ, দৰ্জা ঘৰ একো নাই। এতিয়া মই আপোনালোকক আৰু এখন ঘৰ দেখুৱাম, যিখন ঘৰৰ দুটা ঘৰ আছে, দুটা ঘৰৰ মাজৰ অৱস্থাখিনি চাওক পানীৰ কাৰণে কি হৈছে। এইখন ঘৰৰ মাজেদি পানী সোমাই গৈছে এইফালৰ পৰা আহি, আৰু দুটা ঘৰৰ মানে তলৰখিনি খান্দিলে পুখুৰী বনাই দিছে, পানী দি ভৰ্তি হৈ গৈছে। ল'ৰা ছোৱালী চাকৰি নাই, একো হেৰা নাই, এনেহেন আৰু নিজে বুক ঢাকৰি কৰি এখিনি কৰিছিলোঁ, নিজৰ খেতিখন কৰিয়ে, অন্য আমাৰ একো সুবিধা নাই তাৰমানে। কৃষিৰ হেৰাতে এখিনি আৰু বুকেট তেওঁলোকৰ গোটেই ঘৰখন খেতিৰ ওপৰত নিৰ্ভৰ কৰে। আৰু চাওক আপোনালোকৰ এনেকুৱা বানপানীটো চাগে দেখা নাছিল কেতিয়াও, দেখা নাই, আপোনালোকৰতো দেখা নাই কেতিয়াও, দেখা নাই, কোনো বছৰে দেখা নাই। সেইকাৰণে ভাবাও নাছিল কোনোবা যে এই দিনটো যে আপোনালোকে দেখা পাব। আমাৰ ৰাইজখিনি ভাল, ৰাইজখিনি আগৰ পৰা তাৰমানে বাজি আছে মথাৰিটোৰ লগত, বহুত বছৰে ভাগিম বুলি সেনেকৈ আমাক হেৰা কৰি থাকে। আমি সাৱধান হ'লেও নাভাঙে, সেইকাৰণে এইবাৰ আৰু অলপ সেই কৰি আছিলোঁ, তাৰমানে বেছি আৰু বোলে নাভাঙে সেনেহেন অৱস্থাতে আছিলোঁ। কিন্তু এনেকৈ যি ভাঙব আমি ভাবাই নাছিলোঁ, একো যি নহয় কৰি লৈ যাব এইখিনি কথা আমি ভাবাই নাছিলোঁ। বস্তু আৰু একোৱে নাই, ঘৰতে পানী খাব এটা গিলাচ খুজিলে গিলাচটোও নাই, সেনেহেন হৈছে আৰু। এই যিবিলাক ঠাই আপোনালোকে দেখিছে, মোবাইলৰ কেমেৰা যিমানখিনি জেগা ঢুকি পাইছে, এইবিলাকত ঘৰ আছিল, পানী গৈছে লগত লৈ গৈছে সপোনৰ নিজৰ ঘৰখন। বান আহিল, উটুৱাই লৈ গ'ল, এতিয়া লাগে আপোনালোকৰ সহায়। এই ডিছক্ৰিপশ্যনত এওঁলোকৰ গাঁৱৰ সংঘটোৰ একাউণ্ট নাম্বাৰ দিয়া আছে। মই আপোনালোকক হাতযোৰ কৰি প্ৰাৰ্থনা কৰিম যে আপোনালোকে কিবা এটা তেওঁলোকলৈ সহায় আগবঢ়াওক। আৰু মই এইটো ঘৰত বহুত কেইটামানে, এইটো এটা স্কুল হয়, এই স্কুলত সেই ভাঙি যোৱা ঘৰকেইটাৰ বহুত মানুহ ইয়াতে মানে আশ্ৰয় লৈ আছে। মই এটাই ৰিকুৱেষ্ট কৰিম, যিখিনি মই আপোনালোকৰ ডিছক্ৰিপশ্যনত দিছোঁ সেই একাউণ্টছ নাম্বাৰটোত যাওক, এওঁলোকৰ ৰাইজৰ একাউণ্টছ নাম্বাৰ, সেইটো তেওঁলোকৰ সংঘৰ একাউণ্টছ নাম্বাৰ। যিমান পাৰে সহায় কৰক, যাতে মানুহখিনি পুনৰ সংস্থাপন হ'ব পাৰে। আৰু এই ভিডিঅ'টোৰ দ্বাৰা মই এটাই ৰিকুৱেষ্ট কৰিম, আমাৰ এইখিনি হয়তো সহায়, হয়তো টেম্পৰাৰী সহায় হ'ব, কিন্তু এওঁলোকক লাগিব পাৰ্মানেণ্ট চলিউশ্যন। যিখিনি পাৰ্মানেণ্ট চলিউশ্যন ৰাইজে দাবী কৰিছে, আশা কৰোঁ চৰকাৰে সেয়া মানি ল'ব, তেওঁলোকক ঘৰ দিব আৰু পুনৰ সংস্থাপন কৰাৰ ব্যৱস্থা কৰিব। ধন্যবাদ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি তেওঁলোকক সহায় কৰাৰ ব্যৱস্থাটো কৰে যাতে। ধন্যবাদ।